হাগা নিচিনা বৰ আনচেটিছফেক্টৰী হৈছে বুইছ, না বিনা ঘোচ দিয়ে চাকৰি পাইছো, না বিনা চিগাৰেটত হাগিব পাৰিছো, গোটেই আনচেটিছফেক্টৰী বুইছ। মানুহে খাবই পোৱা নাই দলৰ, খালি চাকৰি আৰু হাগা এই দুটাই। আমি আকৌ কাৰোবাৰ নিচিনাকে বিয়াৰ ছোৱালীৰ ফটো উঠাই পেলাই টকা কটা নাই নহয়, নাম ক'লে বাকী দোকানৰ খাটা হ'ব। কি কৈছা এইবিলাক, চব এৰিম বুজা নাই, চব এৰিম মই। এই মই একদম ধুনীয়াকে তোমাৰ নিকনৰ 200mm লেন্সখন কিনিম, পুৰা ৱাইল্ড লাইফত যাম আৰু। হৈ গৈছে, মোৰ ৰাতি গৈছে, মই ৱেডিং নোৱাৰিছোঁ আৰু। মোৰ একদম নিজৰ বস্তু এনেকৈ কষ্ট দি দি মাছল লছ কৰি কৰি এনেকৈ ৱেডিং কৰি থাকিব যে একদম নোৱাৰি, মোৰ হৈ গৈছে আৰু এইবিলাক। জানা নাই, ইয়াক হোৱাটছএপত চবকে ব্লক কৰি দিয়া, আমি তোকো কৰি দিম ব্লক। ৰ এইবাৰ ৱেডিং ফটোগ্ৰাফী বাদ দি ৱাইল্ড লাইফ ফটোগ্ৰাফী লাগিছে। দেই কিয় নকৰিম বাৰু, ভাল পোৱা বস্তুলৈ এচিভ কৰিবলৈ জীৱনত সহায় দিবই লাগিব। এতিয়া তোমাৰ নিচিনাকৈ মই এনিমেশ্যন বাদ দি কৰ্মৰ জবটো বিচাৰিব নোৱাৰোঁ। দোষটো মই ফাইট দিম, দোষটো মই, হয়নে কচোন? মই বাদ দিয়া নাই বুইছ, ঘৰৰ কথাও ভাবিব লাগিব। তোৰ নিচিনা অকল নিজৰ কথা ভাবিলে নহ'ব ন, ভাল পোৱা বস্তুবোৰ কিমান পঢ়িম আৰু, চাকৰি কেতিয়া পাম? চালা মোৰ বয়স ইমান হোৱা নাই চাগে, ৰুমত যিমানবোৰ জব এডভাৰটাইজমেণ্ট আৰু ছয়শ ষ্টাডি মেটেৰিয়েল আছে, 9 লাখ টকা বে, 9 লাখ আমাৰ নিচিনা মানে ক'ৰ পৰা আনিম বে? আৰু চালা এইডাল ফোনৰ ওপৰত ফোন কৰি ক'ব, বাবু ভালকে পঢ়া, গভমেণ্ট জব পাব লাগিব। আৰে ভাই গভমেণ্ট জব কোনে দিব, হা এনে কি বেকাৰ বহি আছো, মাখি মাৰি আছো, হা গভমেণ্ট জব পালেহে বিয়া হ'ব। আৰে ভাই উশাহটো ল'ব দে, আৰে ভাই গভমেণ্ট জব পাবতো লাগিব। আৰে ভাই মালকণটো শান্তিকে খাব দে, ইফালে গ'লে অশান্তি, সিফালে গ'লে অশান্তি, জীৱনটো কৰিম কি বে, আৰু তাৰ ওপৰত তই বুজিব ট্ৰাই নকৰ বে, আৰে বুজিবলৈ ট্ৰাই নকৰ কিয় বে? তেতিয়াহে যদি অলপ মাথাটোৱে শান্তি হয়। মাৰবা মাৰবা নিচা চিচা ফাটি গ'ল, কিমান অশান্তি বে। ইমান গামোৰ, ইমান অশান্তি, এনেকে মানুহ পাগল হৈ যাব বুইছ। ভাই ইমান ইজি হোৱা হলে কথাই নাছিল না, যে ডিছপজেবল গ্লাছ নহয় না, যে এবাৰ ইউজ কৰি পেলাই দিম।
সিগারেট কিটা ওকে করে পেলালি সিগারেট আছে সিগারেট লাগে বে ভাই কিউ ইগনোর করি আছো বে পয়সা আছে না এ পয়সা আছে বে বল মুড়ো বল ঠিক আছে বল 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 ঐ সারটু বিনেশন যা আ মই কোৱা কথাটো ঠিক হয়নে নহয় কচোন হয় অ ছোৱালীজনীয়ে বৰ শান্তি দিছে এনেই কি আজিকালি ফ্ৰাষ্ট্ৰেটেড হৈ থাকে আৰু লগতে তাৰ কাৰণে বেছি ফ্ৰাষ্ট্ৰেটেড হৈ গৈছে ভয় লাগে ভাই কেতিয়াবা টপকি যায় বুলি মই ইয়াতে আছো হ'ব দে চব শেষ কৰি আছো নোৱাৰি আৰু বুজিছনে ফ্ৰাষ্ট্ৰেটেড হৈ গৈছো লাইফটোক লৈ পেলাই কি কৰিম উপায় নাই ন অশান্তি কৰিয়ে দিছে আৰু লাইফটো